সো আজিৰ এই ভিডিওতে আমি তিনিটা ডেৰিভেশন কৰিম আৰু এই তিনিটা ডেৰিভেশন বহুত বেছি ইম্পৰ্টেন্ট কিয় বিকজ বোর্ড এক্সামত ইয়াৰ ভিতৰত এটা হলে সোধাৰ চান্সেস বহুত বেছি থাকে ওকে আসলতে টপিকটো কি হয় পটেনশিয়াল ডিউ টু এ ডাইপোল যদি এটা ডাইপোল থাকে ডাইপোল মানে কি জানা তোমালোকে যে এটা যদি নেগেটিভ চাৰ্জ থাকে তাৰ পৰা অলপমান ডিসটেন্স দূৰত আমি যদি এটা পজিটিভ চাৰ্জ লও এতিয়া আমি কি কম যে ইকুৱেল এণ্ড অপোজিট চাৰ্জ তো ডাইপোল হ'ব কাৰণে ইকুৱেল এণ্ড অপোজিট চাৰ্জ লাগে আৰু দুইটাৰ মাজত যোনটো ডিসটেন্স সেই ডিসটেন্সটোক আমি 2a বুলি কলো সো বেসিক্যালি ডাইপোলৰ লেংথটো আমি কি বুলি কলো 2a বুলি কলো ওকে সো এটো এটা ডাইপোল হল এটা ডাইপোল থাকিলে ডাইপোল মোমেন্ট থাকিব ডাইপোল মোমেন্ট মানে কি জানা তোমালোকে যে p ইজ ইকুৱেল টু চাৰ্জ ইনটু সেপাৰেশন ডিসটেন্স তো ইয়াতে সেপাৰেশন ডিসটেন্স টু 2a এনেকে লিখি দিলো ওকে a বুলি কব পাৰে বাট আমি সুবিধাৰ কাৰণে কি বুলি লও 2a বুলি লও ঠিক আছে এটা চোৱা এই ডাইপোলডালৰ কাৰণে আমি কিছুমান পইণ্ট পাম আসলতে আইডিয়াটো এনেকুৱা যে এটা যদি চাৰ্জ থাকে চাৰ্জটোৰ পৰা অলপমান দূৰত লেটস সে r ডিসটেন্স দূৰত আমি কি পাম পটেনশিয়াল ওকে সো পটেনশিয়ালৰ ফৰ্মুলাটো কি হয় k q ডিভাইডেড বাই r ওকে এটো হৈছে পটেনশিয়ালৰ ফৰ্মুলা সো ইট মিন্স যদি ডাইপোল এডাল থাকে ডাইপোলটোৰ কাৰণে ইয়াতে দেখিছানে এই চাৰ্জটোৰ কাৰণে ইয়াতে আমি পটেনশিয়াল পাম আৰু এই চাৰ্জটোৰ কাৰণে ইয়াতে পটেনশিয়াল পাম মানে বেসিক্যালি দুইটা চাৰ্জৰ কাৰণে বা এনেকৈ ক'ব পাৰে এই ডাইপোলডালৰ কাৰণে ইয়াতে আমি পটেনশিয়াল পাম আৰু এই পইণ্টক নাম দিলো এক্সিয়াল পইণ্ট কাৰণ এডাল হল এক্সিস তো এই এক্সিসত এই পইণ্টটো লৈছো এই পইণ্টৰ নাম কি হল এক্সিয়াল পইণ্ট আৰু এক্সিয়াল পইণ্টত কিমান পটেনশিয়াল হ'ব টোটাল হেতু আমি উলিয়াব লাগে সো এই পইণ্ট পটেনশিয়াল কাৰ কাৰণে পাম ইয়াৰ কাৰণে আৰু ইয়াৰ কাৰণে কাৰণ আমি জানো চাৰ্জ এটা থাকিলে তাৰ পৰা অলপমান দূৰত আমি পটেনশিয়াল ইমানখিনি পাও এটো ফৰ্মুলা ওকে তাৰ পিছত ইকুৱেটৰিয়েল পইণ্ট মানে কি হয় এই ডাইপোলটোৰ কাৰণে এডাল যে লাইন পালো এই লাইনডালক আমি বাইসেক্টৰ বা পাৰপেন্ডিকুলাৰ বাইসেক্টৰ বা ইকুৱেটৰ বুলি ক'ব পাৰো সো এই ইকুৱেটৰডালত যদি এটা পইণ্ট লো এই পইণ্টক আমি ইকুৱেটৰিয়েল পইণ্ট এই পইণ্টত পটেনশিয়াল কিমান হ'ব হেতু উলিয়াব লাগে ডিৰাইভ কৰিব লাগে 0 পাম কেনেকৈ পাম হেতু আমি চাব লাগে ওকে ঠিক তেনেকৈ যদি আমি ৰেন্ডমলি এটা পইণ্ট লও এনি পইণ্ট কলো ইয়াতো লও পাৰা ইয়াতো লও পাৰা ইয়াতো লও পাৰা মানে বেসিক্যালি এক্সিস ডাল আৰু ইকুৱেটৰৰ বাহিৰে যতে লও আমি হেতু কম এনি পইণ্ট বুলি আৰু এনি পইণ্ট ইয়াতে লৈছো আমি আৰু এই পইণ্টত পটেনশিয়াল কিমান হ'ব টোটাল হেতু ইমানখিনি ওকে সো এই ফৰ্মুলাটো আহিল কৰে পৰা ডিৰাইভ কৰিব লাগে হয় নহয় সো এটা কাম কৰিম আজিৰ এই ভিডিওটোত আমি এইটো আৰু এইটো ডিৰাইভ কৰিম আৰু নেক্সট ভিডিওটোত এনি পইণ্টটো ডিৰাইভ কৰিম ঠিক আছে সো তোমালোকে ভালকে চাবা আৰু কপি পেন লৈ বহি যোৱা নোট কৰি যাব বস্তুবোৰ সো আমি প্ৰথম এই ডিৰাইভেশনটো চাইলো এক্সিয়াল পইণ্টত ইমানখিনি ফৰ্মুলা এটো টোটাল পটেনশিয়াল ইমানখিনি হ'ব এই ফৰ্মুলাটো আহিল কৰ পৰা হেতু আমি ডিৰাইভ কৰিব গৈছো ঠিক আছে ভালকে মন কৰিবা আসলতে এনেকে ভাবা যে এইটো হল -q চাৰ্জ তাৰ পৰা অলপমান ডিসটেন্স দূৰত কি আছে এটো +q চাৰ্জ আছে ওকে এতিয়া দুইটা চাৰ্জৰ মাজত ডিসটেন্সটো কিমান লৈছো আমি 2a বুলি লৈছো যদি এখিনি 2a হয় এটো কি হ'ব ডাইপোলডালৰ সেন্টাৰ হ'ব ঠিক আছে সো যদি মই এটা পইণ্ট লও এক্সিস ডালত ডাইপোলডালৰ এটো কি হল এক্সিস হল ওকে সো এক্সিস ডালত মই এটা পইণ্ট লৈছো আৰু এই পইণ্টৰ নাম হল এক্সিয়াল পইণ্ট তো এই পইণ্টত কিমান হ'ব পটেনশিয়াল আমি কাৰ কাৰণে পাম এইটোৰ কাৰণে আৰু এইটোৰ কাৰণে ইয়াতে পটেনশিয়াল পাম সো আমি প্ৰথম নেগেটিভ চাৰ্জটোৰ কাৰণে ইয়াতে পটেনশিয়াল কিমান পাম হেতু ধৰি লও তো লেটস সে v1 বুলি কৈছো সো v1 মানে আমি কি ধৰো যে পটেনশিয়াল ডিউ টু নেগেটিভ q ওকে এই চাৰ্জটোৰ কাৰণে ইয়াতে পটেনশিয়াল এই পইণ্টৰ নাম p বুলি দিব পাৰা এট p লিখিব পাৰা নিলিখিলে কথা নাই পুৰা অদৰকাৰী বস্তু ওকে এটা সোৱা v1 মানে পটেনশিয়াল ইয়াৰ কাৰণে ইয়াতে তো আমাৰ ফৰ্মুলাটো কি হয় v1 অৰ v1 ইজ ইকুৱেল টু কি লিখিম kq ডিভাইডেড বাই তাৰ পিছত তলত কি লিখিব লাগে ইয়াৰ পৰা ইয়ালৈকে ডিসটেন্সটো আৰু ইয়াতে সোৱা ইয়াতে আমি +q চাৰ্জটোৰ কাৰণে ইয়াতে যিমানখিনি পটেনশিয়াল পাম হেতুৰ ফৰ্মুলা এটো যদি -q চাৰ্জ হয় তেতিয়া কি হ'ব -q চাৰ্জ থাকিলে পটেনশিয়াল ফৰ্মুলাটো ইয়াতে আমি লিখিম k - q ডিভাইডেড বাই r লিখিব লাগে তো বেসিক্যালি -kq ডিভাইডেড বাই r লিখিব পাৰা ওকে সো ইয়াতে যদি মাইনাস চাৰ্জ থাকে তেতিয়া আমি মাইনাসটো ইয়াতে লগাব লাগিব তো ইট মিন্স ইয়াতে -q লিখিব লাগিব হয় নহয় তো ইয়াতে -q লিখি দিলো ঠিক আছে এটা ডিসটেন্স কোনটো লম চাৰ্জটোৰ পৰা সেই দূৰত্বটো যত আমাক পটেনশিয়াল লাগে সো ইয়াতে আমি চাৰ্জটো এটো ইয়াৰ কাৰণে ইয়াতে পটেনশিয়াল লাগে তো ইট মিন্স আমাক কোনটো দূৰত্ব লাগিব ইয়াৰ পৰা ইয়ালৈকে এই ডিসটেন্সটো লাগিব ঠিক আছে এটা এই ডিসটেন্সখিনি কিমান হ'ব কোৱেশ্চনত দিয়াই থাকিব যে ডাইপোল ডালৰ পৰা পইণ্টৰ দূৰত্বটো দিয়াই থাকিব সো ডাইপোল ডালৰ পৰা বুলি কওঁতে আমি কি বুজিম যে ডাইপোলৰ সেন্টাৰৰ পৰা ইট মিন্স ডাইপোলৰ সেন্টাৰৰ পৰা ইয়ালৈকে যোনটো দূৰত্ব হেতু দিয়াই থাকিব x বুলি দিয়া আছে সাপোজ এনেকে ধৰি ললো r বুলি কও পাৰা একো কথা নাই জি মৰ্জি ওকে সো ইয়াৰ পৰা ইয়ালৈকে ডিসটেন্সটো পইণ্ট টু এক্সিয়াল পইণ্টৰ দূৰত্ব কিমান ললো আমি ডাইপোল ডালৰ পৰা x বুলি ধৰি ললো তো ইয়াতে আমি কি লিখিম এতিয়া তলত x বুলি লিখিম না নিলিখো কিয় নিলিখো বিকজ আমাক কোনটো ডিসটেন্স লাগে ইয়াৰ পৰা ইয়ালৈকে লিখিব লাগে ডিসটেন্সটো হয় নহয় সো ইট মিন্স আমাক এই ডিসটেন্সখিনিও লাগিব না তো এনেকে ভাবা যে ইয়াৰ পৰা ইয়ালৈকে এই ডিসটেন্সখিনি কিমান হ'ব a হ'ব আৰু ইয়াৰ পৰা ইয়ালৈকে ডিসটেন্সখিনি কিমান হ'ব a হ'ব কাৰণ ইয়াৰ পৰা ইয়ালৈকে টুৱাইছে তো ইয়াৰ পৰা ইয়ালৈকে a ইয়াৰ পৰা ইয়ালৈকে a লিখিলো এটা সো ইয়াৰ পৰা ইয়ালৈকে a ইয়াৰ পৰা ইয়ালৈকে x তো ইট মিন্স ইয়াৰ পৰা ইয়ালৈকে আমি কিমান বুলি কম
a plus x বুলি কম বা x plus a বুলিও ক'ব পাৰা simply okay so আমি কি বুলি ক'লো x plus a বুলি ক'লো distance টো কৰ পৰা ক'লে চাৰ্জ টোৰ পৰা সেই পইণ্টৰ দূৰত্বটো য'ত আমাক পটেনশিয়াল লাগে okay so এই চাৰ্জ টোৰ কাৰণে ইয়াতে যেটো পটেনশিয়াল পালো হেতুক আমি v1 বুলি ক'লো এতিয়া v1 ৰ ভ্যালুটো এখিনি পালো ইয়াক আমি ভালকে লিখো - 2 এনেকে লিখি দিও q তলত কি আহিব x plus a আহিব okay so এইখিনি ফৰ্মুলা পালো v1 ৰ কাৰণে এটা নেক্সট স্টেপটোত আমি চাব লাগে যে v2 কি হ'ব v2 মানে কি হয় v2 মানে পটেনশিয়াল কাৰ কাৰণে পটেনশিয়াল due to plus q charge okay so ইয়াত যে plus q charge টো আছে ইয়াৰ কাৰণে তো ইয়াতে পটেনশিয়াল পাম কাৰণ আমি জানো চাৰ্জ এটা থাকিলে তাৰ পৰা অলপমান দূৰত আমি পটেনশিয়াল পাম so ইয়াৰ কাৰণে যেটো ইয়াতে পটেনশিয়াল হ'ব হেতুক আমি v2 বুলি কৈ দিলো সাপোজ okay ইয়াতে v2 বুলি কৈ দিলো এতিয়া ইয়াৰ কাৰণে ইয়াতে পটেনশিয়াল লাগে ফৰ্মুলাটো কি লিখিম আমি v2 = k q plus q লিখিম এবাৰ ডিভাইডেড বাই এই ডিসটেন্স খিনি লাগিব ঠিক আছে সো এইখিনি ডিসটেন্স কিমান হ'ব কব পাৰি মানে মোক ভাবাচোন ভাবি পনে কোৱা কিমান হ'ব ডিসটেন্সটো yes কিমান কবা যে x - a কাৰণ ইয়াৰ পৰা ইয়ালৈকে কিমান হল x হল তো x ৰ পৰা যদি আমি a খিনি মাইনাস কৰি দিও ওকে তেতে কি পাম এইখিনি পাম তো ইট মিন্স আমি কম যে এইখিনি কি হ'ব x - a ওকে এবাৰ ভাবা নিজে কৰা তেতিয়া ক্লিয়াৰ হৈ যাব ওকে সো তলত আমি কি লিখিম এতিয়া x - a লিখিব লাগিব okay তো ইয়ালৈকে চাইলো আছেন ক্লিয়াৰ হৈছে নে কিবা ডাউট আছে নেকি যদি আছে মোক খুদিবা কমেন্টত okay ভিডিওটো পজ কৰা তাৰ পিছত চোৱা এতিয়া আমি নেক্সট স্টেপটো আগবাঢ়িও ঠিক আছে তো এখিনি মছিটো তোমালোকে এবাৰ নোট কৰি ৰাখিবা okay সো আইডিয়াটো আমি কি বুজি পালো যে দুটা পটেনশিয়াল পালো v1 আৰু v2 দুইটা চাৰ্জৰ কাৰণে তো ইয়াতে টোটাল পটেনশিয়াল কিমান হ'ব আমি কি কৰিম দুইটাকে যোগ কৰি দিম v1 আৰু v2 যোগ কৰি দিম দিলে আমি টোটাল পটেনশিয়াল v পালো okay সো আমি লিখি দিও v মানে হল টোটাল পটেনশিয়াল তো টোটাল পটেনশিয়াল এনে এক্সামত আৰু তৎপদ এনেকে নিলিখিবা আৰু ভালকে লিখিবা সো টোটাল পটেনশিয়ালটো আমি v বুলি ক'লো দ্যাট ইজ ইকুৱেল টু v1 + v2 এনেকে লিখিলো তো এটা v1 মানে কি হ'ব v1 মানে হ'ব -kq ডিভাইডেড বাই x + a লিখিলো তাৰ পিছত ইয়াতে কি হ'ব প্লাস kq ডিভাইডেড বাই x - a এনেকে আমি লিখিব লাগিব ওকে ঠিক আছে ইয়ালৈকে ইজি হয় তো আমি মাইনাস কৰিবৰ কাৰণে এই বস্তুটো ইপিনে লৈ হয় এটো ইপিনে লৈ যাও তো এনেকে চোৱা ইয়াতে কমন কি লব পাৰিম k আৰু q কমন লব পাৰিম তো k আৰু q টো কমন ললো এনেকে তাৰ পিছত ইয়াতে কি লিখিম ইয়াতে এইখিনি লিখি দিও হ'ব তো 1 ডিভাইডেড বাই x - a লিখিলো আৰু ইয়াতে মাইনাস লিখিম 1 ডিভাইডেড বাই x + a লিখি দিলো ওকে ইয়ালৈকে চাইলোচোন ক্লিয়াৰ হৈছে না k q টো কমন ললো তাৰ পিছত এইখিনি লিখো 1 বাই x - a তাৰ পিছত এইখিনি হিপিনে লৈ যোৱা বুলি ভাবা 1 বাই x + a এনেকে লিখি দিলো এটা হিনি ক্যালকুলেট কৰিব লাগিল তো কেনেকৈ কৰিবা ক্যালকুলেট তাৰ কাৰণে সিম্পল টেকনিকটো কি এনেকে k q থাকিল ন তো আমি এলসিএম লম ঠিক আছে সো এলসিএম কিমান আহিব x - a আহিব * x + a আহিব হয় নহয় তো দুইটা আমি পূৰণ কৰি দিলো সিম্পল এলসিএম লব কাৰণে তাৰ পিছত ৰুল মতে কি হ'ব a টো ইয়াতে যাব 1 ৰ লগত মাল্টিপ্লাই হ'ব আৰু a টো 1 ৰ লগত মাল্টিপ্লাই হ'ব সো আমি ইয়াতে কি লিখিম x + a তাৰ পিছত মাইনাস দিম এটা তাৰ পিছত x - a এনেকে লিখি দিম ওকে সো এটা এখিনি ক্যালকুলেট কৰিব লাগে এটা চাবা ইয়াতে আমি এনেকে লিখিব পাৰোনে বস্তুটো ঠিক আছে মই এটা কৰি দিও সাইডত এনেকে ভাবা যে আমি কি পালো v is equal to আমি পালো এখিনি যে kq টো কমন থাকিল তাৰ পিছত ব্র্যাকেট দিলো ইয়াতে চোৱা x + a আছে x + a টো লিখি দিলো ওকে মাইনাস আছে -x হ'ব আৰু মাইনাস কি হ'ব প্লাস হ'ব সো আমি লিখিম -x আৰু +a বুলি এনেকে লিখি দিলো তলত কি আহিব চোৱাচোন x - a x + a এটো ফৰ্মুলা মন পৰিছে নে যে a + b হোল কি a² + b² এটো কেনেকে লিখো a + b a - b is equal to a² - b² এটো হল ফৰ্মুলাটো ওকে সো ইয়াৰ পৰা এই ফৰ্মুলাটো ইয়াতে মিলি আছে বঢ়িয়াকে তো আমি লিখিব পাৰো যে this is equal to x² - a² ওকে সো এটো তলত কি লিখিম আমি x² - a² এনেকে লিখি দিম ঠিক আছে ইজি হয় এটা কি কাটি যাব ইয়াতে a টো কাটি যাব হয়নে a টো না যায় x টো কাটি যাব তো x টো কাটি দিলো তো x টো কাটি গল তাৰ পিছত আমি কি লিখিম এটা kq তাৰ পিছত ইয়াতে লিখিম এটো টুৱাইস a ওকে 2a লিখিলো তাৰ পিছত তলত কি লিখিম x² তাৰ পিছত -a² এনেকে লিখি ৰাখিলো ওকে সো ভিৰ ভ্যালুটো ইমানখিনি আমি পালো তো তোমালোকক যদি ডিৰাইভ কৰিব দি ইয়ালৈকে এনেকে কৰি থবা একো প্ৰবলেম নাই ফুল মাৰ্কস পাই যাবা বাট এইখিনিক আৰু অলপমান আমি মডিফাই কৰিব পাৰো মানে পিৰ ভ্যালু লিখিব পাৰো কেতিয়াবা কোৱেশ্চন পিৰ ভ্যালু ডাইৰেক্টলি দিয়া থাকিব এটি পি মানে কি ডাইপল মোমেন্ট হে বস্তুটি ইয়াতে বুজা যে সাপোজ এটা চাৰ্জ এটো এটা -q ওকে তাৰ পিছত অলপমান দূৰত এটো আছে +q
ওকে এতিয়া ইয়াৰ পৰা লৈকে ডিসটেন্সটো কিমান হ'ব 2a হ'ব এতিয়া ডাইপল হয় ডাইপল থাকিলে ডাইপল মোমেন্ট থাকিব সো ডাইপল মোমেন্টৰ ভ্যালুটো কি q * টুৱাইস a ওকে সো ইট মিন্স q * টুৱাইস a যে ইয়াতে আছে q * টুৱাইস a এইটোৰ জায়গাত আমি p বুলি লিখিব পাৰো হয় নহয় সো ইয়াতে আমি কি লিখিম এতিয়া this is equal to k p q * টুৱাইস a মানে p বুলি লিখি দিলো তলত কি আহিল x স্কয়াৰ তাৰ পিছত ইয়াতে a স্কয়াৰ এনেকৈ আহি গল ওকে সো v ৰ ভ্যালুটো এখিনি এনেকৈ আমি লিখিব পাৰো যি লিখা তোমাৰ মৰ্জি ওকে ইয়ালৈকে ঠিক আছে এতিয়া আমি এটা লাষ্ট কন্ডিশন লম লাষ্ট স্টেপ কন্ডিশনটো কি হয় ইয়াতে যে পইণ্টটো আছে পইণ্টটোৰ পৰা ডাইপল ডালৰ যেটো দূৰত্ব ডাইপলৰ পৰা মানে ডাইপলৰ চেণ্টাৰৰ পৰা ওকে সো চেণ্টাৰৰ পৰা যেটো দূৰত্ব হেতু x বুলি ধৰিলো যদি এই পইণ্টটো ইয়াৰ পৰা উঠাই মই বহুত দূৰত লৈ যাম ওকে তেতিয়া কি হ'ব x টো বাঢ়ি যাব সো x টো যেতিয়া বহুত বাঢ়ি যাব a টো বাঢ়িব নাই a টো যিমান আছে সিমানে থাকিব হয় নহয় কাৰণ এই দুটাটো আমি চেঞ্জ কৰা নাই এটুকটো দূৰত লৈ যোৱা নাই সো এই দুটাৰ মাজৰ গ্যাপটো সেম থাকিব ডিসটেন্সটো তো ইট মিন্স আমি কম যে ইয়াৰ পৰা ইয়ালৈকে যোনটো ডিসটেন্স a টো সেম থাকিব আগৰটোৱে থাকিব এটো চেঞ্জ নহয় কিন্তু আমি কি কৰিলো পইণ্টটো দূৰত লৈ গলো তাৰ মানে x ৰ ভ্যালুটো ডাঙৰ কৰি দিলো ওকে আৰু a ৰ ভ্যালুটো আগৰটোৱে থাকিল সো ইট মিন্স কম যে আমি x is very very greater than a ওকে সো আমি এনেকৈ লিখিব পাৰো যে when x is very very greater than a তেতিয়া কি লিখিম তেতিয়া আমি কম যে a টো নেগলিজিবল হ'ব মানে a টোক 0 কৰি দিম ওকে তেতিয়া a ৰ ভ্যালুটো কি হ'ব 0 হৈ যাব অলমোস্ট তো আমি v ৰ ভ্যালুটো এটা নতুনকৈ কি লিখিম kp তাৰ পিছত তলত ডিভাইডেড বাই x স্কয়াৰ এনেকৈ লিখি দিম ওকে সো এইটো পালো আমি ফাইনাল ফৰ্মুলা ইয়াতে সোৱা ইয়াতে মই r লিখিছো ইয়াতে x লিখিছো কিয় এনেকৈ ভাবা ইয়াৰ পৰা লৈকে ডিসটেন্সটো এই কেছটোত r বুলি ধৰা বুলি ভাবা হয় নহয় এক্সামত জিটি দিব পাৰে মানে কোৱেশ্চনত বা তোমাৰ কিতাপত বেলেগ কিতাপত বেলেগ থাকিব পাৰে একো প্ৰবলেম নাই ইয়াতে আমি ইয়াৰ পৰা লৈকে ডিসটেন্সটো x ধৰিছো ইয়াতে r ধৰিছো হেকানে এটা r আহিল যদি মই এখিনিও x ধৰো তেতিয়া কি হ'ব ইয়াতে এটো x স্কয়াৰ লিখিব লাগিব ওকে সো এই ফৰ্মুলাটো এইটো ফৰ্মুলা বুজি পালা সো পটেনশিয়াল আমি কাৰ কাৰণে পালো ডাইপল ডালৰ কাৰণে পালো কত এক্সিয়াল পইণ্টত মানে এই পইণ্টত কিমানখিনি পালো ইমানখিনি পালো ওকে ক্লিয়াৰ হৈছে ইজি হয় ওকে এতিয়া ইয়াৰ পৰা কোৱেশ্চনত মানে কি হয় আসলতে কোৱেশ্চনত কেতিয়াবা x ৰ ভ্যালুটো বহুত বেছি দিয়া থাকে ওকে লেটস কনসিডাৰ x ৰ ভ্যালুটো দিয়া আছে তোমাক x ৰ ভ্যালুটো দিয়া আছে 100 সেন্টিমিটাৰ ওকে তাৰ পিছত a ৰ ভ্যালুটো দিয়া আছে সাপোজ 0.1 সেন্টিমিটাৰ বা 0.5 সেন্টিমিটাৰ হেনেকে কিবা দিয়া আছে তো আমি কম যে এই কেছটোত x ৰ ভ্যালুটো বহুত ডাঙৰ হৈ আছে তাৰ পিছত 8 কে ডাঙৰ হৈ আছে তো এনেকুৱা যেতে কোৱেশ্চনত কন্ডিশন থাকিব যে x ৰ ভ্যালুটো বহুত ডাঙৰ হ'ব কম্পেয়াৰ্ড টু a ৰ ভ্যালু তেতিয়া আমি কি কৰিম তেতিয়া আমি সিম্পল এই ফৰ্মুলাটো লগাই দিব পাৰিম ওকে এই ফৰ্মুলাটো লগাই দিলে ডাইৰেক্ট আনসাৰটো আহি যাব তেতিয়া ওকে হেতু চাই লবা কোৱেশ্চন আমি কৰিম এনেকুৱা কোৱেশ্চন বাৰু যত x ৰ ভ্যালু ডাঙৰ থাকিব বহুত ডাঙৰ কেতিয়া এইটো ফৰ্মুলা হ'ব কেতিয়া এইটো ফৰ্মুলা সামন ওকে সো নেক্সট যেটো ডেৰিভেশন এখিনে তোমালোকে নোট কৰি ৰাখা কিবা ডাউট থাকিলে মোক খুদিবা কমেন্টত মই ৰিপ্লাই দিম বাট তোমালোকে প্ৰেক্টিস কৰিবা ঠিক আছে সো নেক্সট যেটো ডেৰিভেশন হেতু কৰিলো একেলগে দ্যাট ইজ ইকুৱেটৰিয়েল পইণ্ট আৰু এটো বহুত ইজি হয় কাৰণ ইয়াতে 0 পাম আমি ঠিক আছে সো ইজি হয় মই দেখাই দিও পাৰো এখিনি মছি দিও ন তো তোমালোকে নোট কৰি ৰাখিবা ওকে সো এই যেটো ডেৰিভেশন এই ডেৰিভেশনটো কৰিব কাৰণে আমি এটা কাম কৰো ইয়াতে মাইনাস q চাৰ্জটো লৈ লও ঠিক আছে এটো মাইনাস q চাৰ্জ আৰু অলপমান দূৰত আছে এটো প্লাস q চাৰ্জ সো এটো হল ডাইপল ডালৰ সেন্টাৰ তো সেন্টাৰৰ পৰা ইয়াতে এটা পইণ্ট ললো ওকে তো এডাল লাইনক কম আমি বাইসেক্টৰ পারপেন্ডিকুলাৰ বাইসেক্টৰ বুলি কম ওকে কাৰণ ই বাইসেক্ট কৰিছে মানে ই দুটা ভাগত এডাল লাইনক বা ডাইপল ডালক এডাল লাইনে কি কৰিছে দুটা ভাগত ভাগ কৰিছে হেকানে বাইসেক্টৰ বুলি কলো তাৰ পিছত এডালক আমি ইকুৱেটৰ বুলিও কব পাৰো ওকে কাৰণ ইকুৱেলি এডালক ভাগ কৰিছে দুটা ভাগত ওকে এটা সোৱাচোন এই যেটো পইণ্ট এই পইণ্টত পটেনশিয়াল পাম কাৰ কাৰণে এই চাৰ্জটোৰ কাৰণে পাম সো তাৰ কাৰণে আমাক এই ডিসটেন্সটো লাগিব না হনে সো এই ডিসটেন্সটো জানো নেকি না জানো r বুলি কলম ওকে সো আমি ইয়াতে লিখিব পাৰো যে v1 মানে কি লিখিম v1 মানে লিখো পটেনশিয়াল ডিউ টু minus q এনেকৈ আমি লিখি ৰাখিলো এটা v1 ৰ ভ্যালুটো কি হ'ব এটো আমি লিখিম k minus q তাৰ পিছত ডিভাইডেড বাই ইয়াৰ পৰা লৈকে ডিসটেন্সটো লব লাগিব মানে চাৰ্জটোৰ পৰা পইণ্টটোৰ দূৰত্ব যত আমাক পটেনশিয়াল লাগে ওকে সো হেতুক আমি r বুলি লিখিলো এনেকৈ r লিখি থলো সিম্পল সো ইয়াৰ পৰা আমি মাইনাসটো আগত লৈ আহিলো q ডিভাইডেড বাই r বুলি এনেকৈ লিখি ৰাখিলো এটা সোৱাচোন r ৰ ভ্যালুটো এক্সামত তোমাক নিদিয়ে ওকে সো r ৰ ভ্যালুটো কেনেকৈ উলিয়াম আমাক কি দিয়ে থাকিব একচুয়ালি আমাক ক'ব যে পইণ্টৰ পৰা মানে ডাইপল ডালৰ পৰা এই যেটো পইণ্ট ইকুৱেটৰিয়েল পইণ্ট এই পইণ্টটো ইকুৱেটৰিয়েল পইণ্টটো কিমান দূৰত আছে ডাইপল ডালৰ পৰা লেটস সে x ডিসটেন্স দূৰত আছে ওকে এনেকৈ আমাক দিয়ে আছে জানিবা এতিয়া
আমি জানো ইয়াৰ পৰা ইয়ালৈকে ডিসটেন্সটো কিমান হয় এইখিনি হ'ব a আৰু এইখিনি কিমান হ'ব এইখিনিটো a হ'ব কাৰণ ইয়াৰ পৰা ইয়ালৈকে টুৱাইস a হয় ডাইপলডালৰ লেংথটো সো পাইথাগোৰাছ থিওৰাম লগাই আমি r ৰ ভ্যালুটো উলিয়াই লব পাৰো নে নাই yes obviously পাৰো সো পাইথাগোৰাছ থিওৰামে কি কয় যে r স্কয়াৰ ইজ ইকুৱেল টু r square is equal to আমি লিখিম x square plus a square এনেকে লিখিব পাৰো মানে r square hypotenuse square is equal to perpendicular square plus এডাল কি হ'ব base square ওকে হেতু পাইথাগোৰাছ থিওৰাম তো r ৰ ভ্যালু কিমান হ'ব এটা r ৰ ভ্যালুটো কি বুলি লিখিম আমি লিখিব পাৰো না x square plus a square ওকে মানে both side এনেকে root লগাই দিও যদি তেতে কি হ'ব ইয়াতে root আহি যাব square টো গুছি যাব ইয়াতে root এটা আহি যাব এটা root টুক আমি ডিসিপ্লিনত এনেকৈ লিখিব পাৰো a square লিখিলো ব্র্যাকেট এটা দিয়াতে হাফ বুলিও দিব পাৰো ওকে 1/2 বুলিও দিব পাৰো নিদিলেও কথা নাই বাৰু মই এটা দিছো সো ইয়াতে আমি v1 ৰ ভ্যালুটো কি পাম মাইনাস তাৰপিছত kq ডিভাইডেড বাই r মানে কিমান লিখিম x square plus a square তাৰপিছত ইয়াতে 1/2 বুলি দি দিম ঠিক আছে সো এটা v1 ৰ ভ্যালুটো এইখিনি পালো এটা আমাক লাগে v2 ৰ ভ্যালু সো v2 মানে কি লিখিম potential code due to plus q ৰ কাৰণে potential code এই পইণ্টৰ নাম দিবা p বুলি নিদিলে কথা নাই তো p পইণ্টত potential ইয়াত p লিখি দিব পাৰে নিদিলে কথা নাই ওকে এটা সোৱা v2 আমি বস্তুবোৰ সিম্পল ৰাখি আছো যিমান পাৰো সিম্পল কে ৰাখিলে কি হয় মনত ৰাখিব ইজি হয় বস্তুবোৰ হয় না পাজল নালাগে তেতিয়া সো তোমালোকে এনেকে সিম্পল ৰাখিবা বস্তুবোৰ সো v2 মানে আমি কি লিখিম এতিয়া ফৰ্মুলাটো k plus q হ'ব ইয়াৰ কাৰণে ইয়াতে potential হেতুক আমি v2 বুলি কৈছো সো তাৰ কাৰণে আমাক এই ডিসটেন্সটো লাগিব না ওকে সো এই ডিসটেন্সটো কিমান হ'ব এইখিনি r হয় এইখিনি r হ'ব মানে দুইটা ইকুৱেল হ'ব ডিসটেন্স ওকে সো দুইটা ডিসটেন্স যেহেতু ইকুৱেল হ'ব তো আমি তলত কি লিখি দিম তলত সিম্পল r বুলি লিখি দিম ওকে তাৰ পিছত ইয়াতে কি কৰিম k লিখিলো q লিখিলো তাৰ পিছত r মানে কি লিখিম এতিয়া r মানে এইখিনি পাই থৈছো সো r ৰ ভ্যালুটো আমি লিখি দিও x square plus a square তাৰ পিছত ইয়াতে 1/2 লিখি দিলো এনেকে পাই গলো ওকে সো v2 আৰু v1 ৰ ভ্যালুটো এইখিনি পালো এতিয়া আমাক লাগে টোটাল পটেনশিয়াল ইয়াৰ কাৰণে যেটো ইয়াতে পালো হেতুক আমি v1 কলো ইয়াৰ কাৰণে যেটো ইয়াতে পালো হেতুক আমি v2 বুলি কলো সো দুইটা যোগ কৰিলে আমি কি পাম টোটাল পটেনশিয়াল পাম ওকে বাট ইয়াতে আমি দেখিছো যে দুইটা যোগ কৰি টোটাল পটেনশিয়াল পাম না ইয়াতে লিখি ৰাখো টোটাল পটেনশিয়াল ওকে দ্যাট ইজ ইকুৱেল টু আমি কি লিখিম v is equal to v1 plus v2 এতিয়া v1 ৰ ভ্যালুটো কিমান হয় ন মাইনাস kq divided by x square plus a square আৰু ইয়াতে 1/2 হ'ব আৰু ইয়াতে প্লাস হ'ব kq divided by x square plus a square এনেকে হ'ব ওকে সো আসুন একে হৈ আছে না यस তো এইখিনি ইয়াতে লিখি দিলো v1 ৰ জায়গাত v2 ৰ জায়গাত এইখিনি লিখি দিলো ওকে ইজি হয় তোমালোকে নোট কৰা বস্তুবোৰ পজ কৰি ভিডিওটো তেতিয়া বেছি ভাল হ'ব সো এইখিনি দেখিছানে দুইটা সেম বস্তু মাইনাস প্লাস কৰিলে কি হ'ব 0 হ'ব তো আমি পালো পটেনশিয়াল টোটাল কিমান হ'ব 0 সো এই পইণ্টত যাক আমি ইকুৱেটৰিয়েল পইণ্ট বুলি কৈছো ইকুৱেটৰিয়েল পইণ্টত পটেনশিয়াল কিমান হ'ব 0 হ'ব সো ইয়াতে টোটাল পটেনশিয়াল কিমান হ'ব 0 হ'ব এই পইণ্টত ওকে কেতিয়াবা দিয়ে এইটো দিলেটো 1 মাৰ্কৰ কাৰণে দিব এইটো ডেৰিভেশন বাট এইটো ডেৰিভেশন ইম্পৰ্টেন্ট হয় বহুত বেছি ইম্পৰ্টেন্ট আৰু এইটো বেছি ইম্পৰ্টেন্ট হয় এইটো ইমান বেছি ইম্পৰ্টেন্ট নহয় বাৰু ওকে সো এটো ইজি হয় কোন ট্ৰিভিয়াল সিচুৱেচন সো এই যেটো ডেৰিভেশন এটো আমি নেক্সট ক্লাছত সাম ভালকে একদম ডিটেইলছত সাম বুজিম বঢ়িয়াকে তো তোমালোকে এইখিনি ভালকে নোট কৰি ৰাখা আৰু যদি কিবা ডাউট থাকে মোক জনাবা কমেন্টত আৰু যদি কিবা টপিক বুজি নোপোৱা তেতিয়া মোক জনাবা মই বঢ়িয়াকে কৈ দিম ঠিক আছে সো নেক্সট ক্লাছত লগ পাম তোমালোকে কি কৰিবা চেনেলটো সাবস্ক্ৰাইব কৰিবা আৰু লগৰবোৰক শেয়াৰ কৰি দিবা ঠিক আছে থ্যাংক ইউ